অসমবংগৰ পৰা এতিয়া বাহিৰলৈ আহি এতিয়া মই শিক্ষক নিযুক্তিৰ বিষয়ে পাতিম প্ৰথম বিটিএডি বিটিএডিৰ পাঁচখন জিলাত এটা গোচৰ চলি আছে চিটেট প্ৰাৰ্থীসকলে এটা গোচৰ তৰিছে যাৰ কাৰণে কেইবাটাও 247 কেইটা গোচৰ ইতিমধ্যে পদ ইতিমধ্যে বন্ধ হৈ আছে সেইটো গোচৰ এইটো সাবজুডিছ হৈ আছে কিন্তু অভিযোগ মতে 3500 পদ খালি হৈ আছে এল পি ইউ পিত এইবাৰ যি 14 মে'ত ৰিক্ৰুইটমেণ্ট হ'ল নিযুক্তি হ'ল তাত কিন্তু আপুনি এই 3500ৰ কোনো বিজ্ঞাপন নিদিলে বা তাত কোনো ৰিক্ৰুইটমেণ্ট নহ'ল বুলি অভিযোগ উঠিছে এইটো কেনেকুৱা হ'ল নাই বি টি চিৰ ক্ষেত্ৰত মানে প্ৰাথমিক যিটো এটি শিক্ষাটো তেওঁলোকৰ এটা ট্ৰেন্সফাৰ্ড ছাবজেক্ট গতিকে ট্ৰেন্সফাৰ্ড ছাবজেক্টৰ কাৰণে তেওঁলোকে তাৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়াটো কৰিব আমি নকৰোঁ আৰু যিহেতু হাইকোৰ্টৰ এটা কেছ আছিলে সেইটো এটা প্ৰতিবন্ধকতা আছিল এতিয়া মাজত হাইকোৰ্টৰ যিটো কেছ হৈছিল এটা বিজ্ঞাপনক লৈ পেলাই আৰু এতিয়া আমাৰ এডভোকেট জেনেৰেলো লিগেল অপিনিয়ন দিছে হাইকোৰ্টৰ পৰাও এটা একধৰণৰ মানে এটা গাইডলাইন আহিছে যিটোৰ ভিত্তিত গোটেই তাৰ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো নতুনকৈ কৰিব লাগিব কিন্তু নতুনকৈ কৰিবলৈ যাওঁতে কেৱল বি টি চি কেন্দ্ৰিক এটা টেট পৰীক্ষা যে বি টি চি কেন্দ্ৰিক টেট পৰীক্ষা এটা আমি সেইটো পুনৰ পাতিব লাগিব এটা এক ধৰণৰ এটা স্পেচিয়েল টেট অনুষ্ঠিত কৰিব লাগিব এই বি টি চিৰ জিলাকেইখন বি টি চিৰ ভিতৰত গতিকে বি টি চিৰ ভিতৰত আমি টেট পৰীক্ষা এটা খুব সোনকালে হয়তো অনুষ্ঠিত কৰিব টেটৰ কমিটিয়ে আৰু সেইটো হৈ যোৱাৰ লগে লগে তেওঁলোকে হয়তো বিজ্ঞাপন দিব কিন্তু মই এই ক্ষেত্ৰত চূড়ান্ত কথা মই ক'ব নোৱাৰোঁ কাৰণ অথৰিটিটো বি টি চি কৰ্তৃপক্ষ বি টি চি কৰ্তৃপক্ষই নিজে কৰিব লাগিব অসমৰ শিক্ষা বিভাগে সেই কামটো কৰিব নোৱাৰে কাৰণ এইটো ট্ৰান্সফাৰ ছাবজেক্ট হস্তান্তৰ কৰা হৈছে ধন্যবাদ এতিয়া আহিছোঁ মই নিয়োগ বঞ্চিত শিক্ষা মিত্ৰ 2014 চনত শিক্ষা মিত্ৰৰ শেষ পৰীক্ষাটো হৈছিল আচ্ছা 2012 চনত যিখন সভা হৈছিল তদানীন্তন শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত সেই মাইনুটছত এই কথাটো উল্লেখ আছিল যে 2014 চনলৈকে বয়সৰ ঊৰ্ধসীমাৰ ক্ষেত্ৰত এটা ৰেহাই দিয়া হ'ব 12 আৰু 13 চনত শিক্ষা মিত্ৰ ৰিক্ৰুইট কৰা হ'ল নিযুক্তি দিয়া হ'ল আৰু তেওঁলোকৰ কোনো বয়সৰ ঊৰ্ধসীমা নাছিল কিন্তু 14 চনত যেতিয়া তেওঁলোকে পৰীক্ষা পাতিলে এই পৰীক্ষাটোৰ ফলাফল 17 চনত দিলে 3 বছৰ পিছত দিলে যাৰ ফলত 14 চনৰ পৰীক্ষাৰ্থীসকলৰ বয়স 3 বছৰ বাঢ়ি গ'ল আৰু 17 চনৰ নিযুক্তিৰ আগে আগে চৰকাৰে ঘোষণা কৰিলে যে বয়সৰ সৰ্বোচ্চ সীমা 43 বছৰৰ ভিতৰত থাকিব লাগিব ইয়াৰ পূৰ্বে 12 আৰু 13 চনত যি টেট হৈছিল শিক্ষা মিত্ৰ তাত কিন্তু 50 বছৰ 51 বছৰৰ প্ৰাৰ্থীও পাইছিল এতিয়া 14 চনৰ যিসকলে 17 চনত ফলাফল ঘোষণা কৰিলে তেওঁলোকৰ আজিলৈকে কোনো নিযুক্তি হোৱা নাই এই প্ৰসংগত আপোনাৰ উত্তৰটো কি হ'ব এই পৰীক্ষাত নতুন আৰু পুৰণি বুলি এটা টনা আজোৰা আছে আপুনি যিমানে এই বয়সটো ৰেহাই দিবলৈ সিমানে গৈ থাকিব সিমানে আমি নতুন প্ৰজন্মক আকৌ তেওঁলোকৰ সুযোগৰ পৰা বঞ্চিত কৰাৰ অভিযোগ এটাও আহে আৰু এই বিষয়টো হাইকোৰ্টৰ মজিয়াতো এইটো উত্থাপন হৈছে এতিয়া আমি 43 বছৰ ঊৰ্ধসীমা যেতিয়া নিৰ্ধাৰণ কৰি দিয়া হৈছে চাকৰিৰ ক্ষেত্ৰত সেইটোৰ আৰু শিথিলতা নাহে কাৰণ সেইটো শিথিলতা হ'লে এই কথাটো মনত ৰাখিব লাগিব যে 60 বছৰটো ৰিটায়াৰমেণ্ট এজ গতিকে তেওঁ কিমান বছৰ চাকৰি কৰিবলৈ পাব আমি যিমানে মেক্সিমাম এজন মানুহৰ পৰা মেক্সিমাম মানে সময় আমি ছাৰ্ভিচ পাব পাৰোঁ সিমানে চৰকাৰখনৰ কাৰণে ভাল এতিয়া 43ৰ ঊৰ্ধসীমা যদি মই সেইটো বঢ়াবলৈ যাওঁ লগে লগে নতুন প্ৰজন্মৰ মানুহ হাইকোৰ্টত গুচি যাব ধন্যবাদ মই আহিছোঁ তৃতীয় প্ৰশ্নলৈ ইয়াত আমালৈ পঠাইছে এইটো একেবাৰে সহজ আপুনি ইয়াতে সিদ্ধান্ত দিব পাৰিব বৰ্তমান যিসকল স্নাতক আৰু স্নাতকোত্তৰ শিক্ষক নিম্ন আৰু উচ্চ প্ৰাথমিকত কৰ্মৰত হৈ আছে তেওঁলোকৰ বেছিভাগৰে ডি এল এড আছে কিন্তু বি এড নাই বৰ্তমানৰ শিক্ষা ব্যৱস্থাত শিক্ষকৰ বাবে বি এড অতি জৰুৰী হৈ পৰিছে এইসকল শিক্ষকে নিজৰ ইচ্ছা স্বত্বেও নিয়মিত স্কুলত পাঠদান কৰিব লাগে বাবে বি এডত নামভৰ্তি কৰিব নোৱাৰে গতিকে মহোদয়ে এইসকল শিক্ষকৰ বাবে দূৰৱৰ্তী শিক্ষা কৃষ্ণকান্ত সন্দিকৈ ইত্যাদি ইগ্নো ইত্যাদি মাধ্যমেৰে হ'লেও বি এডত নামভৰ্তিৰ সুবিধা কৰি দিব বুলি আশা কৰিলোঁ মই ইতিমধ্যে মাননীয় কেন্দ্ৰীয় মন্ত্ৰীৰ লগতো কথা ধৰ্মেন্দ্ৰ প্ৰধানৰ লিখতো এই কথাটো পাতিছোঁ আৰু মই খুব সোনকালে নিজে এন চি টিলৈ গৈ তেওঁলোকৰ লগত কথা পাতিম যাতে আমাৰ কৃষ্ণকান্ত সন্দিকৈ অপেন ইউনিভাৰ্চিটিক অনুমোদন দিয়া হয় যাতে অডিএল মোডত ডি এড কি কয় বি এড কণ্ডাক্ট কৰিবৰ কাৰণে গতিকে মোৰ এটা বিশ্বাস আছে যে আমি খুব সোনকালে কৃষ্ণকান্ত সন্দিকৈত এই কোৰ্চটো আমি আৰম্ভ কৰাব পাৰিম বা ইগ্নোটো কৰিব পাৰিব ইচ্ছা কৰিলে ইগ্নোটো কৰিব পাৰে কিন্তু আমাৰ কৃষ্ণকান্ত সন্দিকৈখন যিহেতু আমাৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় তাত আমি বিচাৰিছোঁ ইয়াতে এইটো অগ্ৰাধিকাৰ ভিত্তিত হয় এতিয়া এই একেটা সিদ্ধান্তই কৰ্মৰত অৱস্থাত থকা স্নাতক আৰু স্নাতকোত্তৰ ডিগ্ৰী থকা
প্ৰাথমিকত কাম কৰি থকা সকলো পাব নেকি প্ৰাথমিকত জি হকল এই কথাটো এটা আমি বিচাৰ বিবেচনা কৰি আছো যে প্ৰাথমিকত আমাৰ কৰ্মৰত বহু শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকৰ মাষ্টাৰ ডিগ্ৰী আছে এতিয়া তেওঁলোককো আমি এটা ম্যাপিং কৰিছো ইতিমধ্যে হাই স্কুলত গ্ৰেজুয়েট টিচাৰ হিচাপে জি হকল কৰ্মৰত হৈ আছে কিন্তু যেহেতু আমি হাই স্কুলক আপগ্ৰেড কৰিছো হায়াৰ সেকেন্ডাৰী লৈকে আৰু এই গ্ৰেজুয়েট টিচাৰ বা পোষ্ট গ্ৰেজুয়েট ডিগ্ৰী জি হকল আছে তেওঁলোককো ম্যাপিং কৰি আমি একাদশ দ্বাদশ শ্ৰেণীত তেওঁলোকক পাঠদান কৰিবৰ কাৰণে য'ত য'ত আপগ্ৰেড কৰিছোঁ আমি তেওঁলোকক কাৰ্যক্ষেত্ৰত আমি নিয়োগ কৰিছোঁ এতিয়া নিয়োগ কৰাৰ লগে লগে আমি এইটো সিদ্ধান্তও ল'ব লাগিব যে তেওঁলোকক আমি পি জি টিলৈ উন্নীত কৰিম নেকি সেইটো এটা দীঘলীয়া প্ৰক্ৰিয়া বা তেওঁলোকক আমি অন্য ধৰণে এটা ইনচেনটিভ দিম নেকি বা তেওঁলোকক গ্ৰেড পে এটা দিম নেকি গোটেই বিষয়টো টেবুলত আছে আলোচনা হৈ আছে খুব সোনকালে আমি সিদ্ধান্ত ল'ম কিন্তু মানৱ সম্পদৰ সঠিক ব্যৱহাৰ আমি কৰিব বিচাৰোঁ গতিকে এল পি এম ইটো যদি কোনোবা পষ্ট গ্ৰেজুৱেট টিচাৰ আছে সেই মানৱ সম্পদৰো যি মেকানিজমৰ দ্বাৰা নহওক কিয় সঠিক ব্যৱহাৰ কৰিবৰ কাৰণে আমি আগ্ৰহী কিন্তু এওঁলোকে বি এড কৰাৰ সুযোগ পাবনে ফেচবুকৰ জৰিয়তে প্ৰশ্ন আপুনি উপস্থাপন কৰিব পাৰিব শিক্ষামন্ত্ৰী ডাঙৰীয়া মই আহিছোঁ আন এটা প্ৰশ্নলৈ যদি হাইস্কুল টেটত পাছ কৰা প্ৰাৰ্থী কম আছিল তেতিয়া পাছ কৰা প্ৰাৰ্থীখিনিক চাকৰি দি গ্ৰেছ দিয়াৰ পৰিৱৰ্তে পুনৰ পিছৰ বছৰ টেট পাতিব পাৰিলে হয় কিয়নো প্ৰতি বছৰে হাজাৰ হাজাৰ প্ৰাৰ্থী বি এড উত্তীৰ্ণ হয় কিন্তু পৰিতাপৰ কথা আজি তিনি বছৰে হাইস্কুল টেট হোৱা নাই শিক্ষামন্ত্ৰী মহোদয়ে নিশ্চিতি প্ৰদান কৰিব লাগে যে হাইস্কুল টেট 2022ত অনুষ্ঠিত হ'ব প্ৰতি বছৰে নিয়মিতভাৱে আমি টেট পাতাৰ কাৰণে আমি প্ৰচেষ্টাটো চলাইছোঁ আৰু মই আগতেও কৈছোঁ যে টেটটো প্ৰতি বছৰে হ'ব লাগে কাৰণ টেট নহ'লে যিসকল নতুন প্ৰাৰ্থী থাকে যিসকল নতুনকৈ বি এড পাছ কৰিছে তেওঁলোক বঞ্চিত হ'ব গতিকে আমি সেইকাৰণে 2021ত এই নিযুক্তি প্ৰক্ৰিয়াৰ আগে আগে আমি টেট পাতিলোঁ এতিয়া 2022তো আমি টেট পাতিম 2022ত হাইস্কুল টেট পতাটো নিশ্চিত কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে আকৌ প্ৰশ্ন অন্য প্ৰশ্ন আমি 2021ৰ টেট উত্তীৰ্ণ প্ৰাৰ্থী চৰকাৰে শিক্ষা বিভাগত দিয়া নিকা আৰু স্বচ্ছ নিযুক্তিৰ বাবে আমি মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ ওচৰত চিৰকৃতজ্ঞ তেখেতে কৃতজ্ঞতা জ্ঞাপন কৰিছে কিন্তু নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকত অভাৰলেপিং হোৱাৰ বাবে একো একোজন মানুহে একো একোজন প্ৰাৰ্থীয়ে চাৰি পাঁচখনকৈ এপইণ্টমেণ্ট লেটাৰ পালে কাৰণ তেওঁ কেইবাটাও বিভাগত দিছিল অভাৰলেপিঙৰ বাবে আমাৰ বহুতো প্ৰাৰ্থী বঞ্চিত হৈছে জানিব পৰা গৈছে শিক্ষা বিভাগত 170,099 খালী পদ আছে গতিকে এই পদসমূহৰ কিছু পদ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ বাবে মুকলি কৰি দি আমাক উপকৃত কৰে যে নাই সেইটো কোনে কি চৰ্চৰ পৰা সেইবিলাক কথা কৈছে আমি নাজানো মই শিক্ষামন্ত্ৰী এতিয়া বিভাগত আমাৰ যিমানখিনি খালী পদ আছে গোটেই খালী পদখিনিয়ে আমি এডভাৰটাইজ কৰিছোঁ ক'ৰবাত যদি এডভাৰটাইজ নকৰাকৈ ৰাখিছোঁ তাৰো নিৰ্দিষ্ট কাৰণ আছে আমি কিয় নাই কৰা গতিকে ইমান 100,000 নিযুক্ত মানে খালী পদ আমাৰ নাই আমাৰ যিমান খালী পদ আছে সেইখিনি এডভাৰটাইজমেণ্ট হৈ গ'ল আৰু সেইখিনি এটা নিযুক্তি প্ৰক্ৰিয়া হ'ল অভাৰলেপিঙৰ যিটো কথা কৈছে আজি এজন প্ৰাৰ্থী তেওঁ ইউ পি এছ চিত পৰীক্ষা দিছে একেটা সময়তে তেওঁ এ পি এছ চি দিব নোৱাৰিব নেকি বা এ পি এছ চিও পালে ইউ পি এছ চিও পালে এতিয়া আপুনি ক'ব নেকি ইয়াত যে অভাৰলেপিং হৈ গ'ল এজন মানুহ এ পি এছ চিও পালে ইউ পি এছ চিও পালে বা বেলেগ তেওঁ অন্য কোনোবা কম্বাইন হেৰিও পৰীক্ষাটোও পালে গতিকে ৰিক্ৰুইটমেণ্ট প্ৰচেছটো আমাৰ একেলগে হৈছে কোনোবাই ইউ পিটো পাইছে এল পিটো পাইছে তেওঁ হাইস্কুলতো পাইছে ইয়াত আমি আৰু নিৰুপায় তেতিয়া আপুনি সেইখিনিৰ কাৰণে কি কৰিব তেওঁলোকক আমি এল পি ইউ পিৰ ক্ষেত্ৰত আমি তেওঁলোকক অপশ্যন দিছোঁ যে আপোনালোকে কোনটোৰ পৰা উইথড্ৰ কৰক গতিকে এতিয়া যিহেতু প্ৰভিজনেল যেতিয়া লিষ্ট ওলাইছে প্ৰভিজনেল লিষ্ট মতে তেওঁলোকে গম পাইছে উইথড্ৰ কৰিবলৈ কৈছোঁ কিন্তু তেওঁলোকৰ ঘটনাটো হ'ল যে পষ্টিংটো ক'ত পাব এতিয়া এনেকুৱা বহু উদাহৰণ আছে যে এজন শিক্ষকে এজন কেণ্ডিডেটে তেওঁ আপাৰ প্ৰাইমেৰীত পাইছে লোৱাৰ প্ৰাইমেৰীটো পাইছে তেওঁ আপাৰ প্ৰাইমেৰীত চাকৰি কৰিবলৈ ভাল পাব কিন্তু আপাৰ প্ৰাইমেৰী পষ্টিংটো তেওঁ মানে আপাৰ প্ৰাইমেৰীটো পাইছে তেওঁ বৰপেটা ডিষ্ট্ৰিক্ট তেখেতৰ ঘৰ ডিব্ৰুগড়ত গতিকে কৈছে মই ডিব্ৰুগড়তে থাকিম লোৱাৰ প্ৰাইমেৰীত অগ্ৰাধিকাৰটো বেলেগ হৈছে একেধৰণৰ প্ৰশ্ন কিন্তু অকণমান কণ্ট্ৰাডিক্টৰী শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুক কাইণ্ডলি অনুগ্ৰহ কৰি সুধিব 2022ত টেট পতাৰ আগতে আপোনাৰ 2022ত টেট বিচাৰিলে এইবাৰ 2022ত টেট পতাটো বিচৰা নাই 2022ত টেট পতাৰ আগতে
2021ত পাস কৰা নিযুক্তি বঞ্চিত খিনিক এলপিইউপিৰ দ্বিতীয় পৰ্যায়ৰ বিজ্ঞাপন দিবনে নাই না এটো মই নিৰ্দিষ্টকে কব নোৱাৰো কাৰণ এটো এটা পক্ষপাতিত্বমূলক এসামৰ কথা যি সকলে ইতিমধ্যে টেট ক্লিয়াৰ কৰিলে আৰু যি সকলে বিএড পাস কৰিছে বা কৰিব তেওঁলোকে টেট ক্লিয়াৰ নাই তেওঁলোকৰ দাবীটো হ'ব যে নহয় এতিয়া কোনো নিযুক্তি হ'ব নালাগে প্ৰথম টেট পাতিব তাৰ পাছত নিযুক্তি হ'ব তো আপোনাৰতে আপুনি কাৰবাৰ পক্ষ ল'ব নেকি এতিয়া মইটো শিক্ষামন্ত্ৰী হিচাপে মই কাৰো পক্ষ ল'ব নোৱাৰো আৰু দুই ফালে যুক্তি আছে যে আমি এতিয়া বিএড পাস কৰিছো আমাক সুযোগ দিয়াৰ কাৰণে টেট পাতক এওঁলোকে ক'ব যে আমি টেট পাস কৰি থৈছো গতিকে আগতে নিযুক্তি কৰক তাৰ পাছত পুনৰ টেট পৰীক্ষা পাতিব সময়ত আমি ইয়াৰ এটা জুডিচিয়াল সিদ্ধান্ত ল'ম কিন্তু মই এনেধৰণে ইয়াত এই মঞ্চত মই কমিট কৰিব নোৱাৰো কিন্তু তেওঁ এটা যুক্তি আছে তেওঁ কৈছে যে যিহেতু বহু পদ অভাৰলেপিং হ'ল আৰু প্ৰায় 50,000 টেট পাস প্ৰাৰ্থী আছে 2019 এল পি ইউ পি টেটত তিনিবাৰ বিজ্ঞাপন দিছিল এইটো এটা বৰ কনফিউজিং কথা কিবা ডি ই ই বিজ্ঞাপন আৰু এছ এছ এ বিজ্ঞাপন এই দুইটা বহুতে বিচাৰিছে যে দুইটা বিজ্ঞাপন হ'ব লাগে এতিয়া কৈছে যে 2019ত এল পি ইউ পিত তিনিবাৰ টেট বিজ্ঞাপন হৈছিল কিন্তু 2021ত এল পি ইউ পিত মাত্ৰ এবাৰ বিজ্ঞাপন দিলে টেট বিজ্ঞাপন বুলি কোনো বিজ্ঞাপন নাথাকে বা টেট শিক্ষক বুলিও আমি কোনো শিক্ষকৰ আমাৰ কোনো কেটেগৰী নাই গতিকে সমগ্ৰ শিক্ষা আগত সৰ্বশিক্ষা এতিয়া সমগ্ৰ শিক্ষাৰো খালী পদ ওলায় গতিকে সেইটো সমগ্ৰ শিক্ষা এটাৰ ব্যৱস্থা বিজ্ঞাপন উলিয়ায় আৰু এলিমেণ্টেৰি এডুকেশ্যনৰ যিখিনি খালী পদ উলিয়ায় সেইটো ডি বা ডাইৰেক্টৰেট অফ এলিমেণ্টেৰি এডুকেশ্যন তেওঁলোকে সেইখিনিৰ বিজ্ঞাপন উলিয়ায় এইবাৰ আমাৰ এছ এছ এৰ বা সমগ্ৰ শিক্ষাৰ বিজ্ঞাপনটো ওলোৱা নাই তো এইটো যেতিয়া খালী পদখিনি আমাৰ এছেচমেণ্ট কৰি সকলো ঠিক ঠাক হ'ব তো এছ এছ এৰ বিজ্ঞাপনো ওলাব সিদ্ধাশ্রম সন্তুলন আর সামঞ্জস্য সে পূর্ণ এক গুপ্ত ঠিক ঠাক হব তো এস এস এর বিজ্ঞাপন ওলাব আকৌ প্রশ্ন একেই টেটৰ গ্রেস মার্ক 2020 চনৰ জানুৱাৰী মাহৰ 19 তাৰিখে অনুষ্ঠিত হাইস্কুল টেট পৰীক্ষাত 7,500 প্ৰাৰ্থী বিজ্ঞাপনৰ উল্লেখ থকা নিয়মমতে উত্তীৰ্ণ কৰাৰ পিছতো 4,000তকৈও বেছি টেট ফেইল কৰা প্ৰাৰ্থীক গ্ৰেচ উপহাৰ নম্বৰ পাছ দি পাছ কৰা হৈছিল যদি পোষ্ট কম আছিল কি কাৰণত ইমান সংখ্যক প্ৰাৰ্থীক গ্ৰেচ নম্বৰ দি পাছ কৰালে চৰকাৰৰ এই কাৰ্যই বহুতো ভালদৰে উত্তীৰ্ণ হোৱা প্ৰাৰ্থীক বঞ্চিত কৰিলে মই এইটো কালিয়ে কৈছোঁ 2019ত ৰিজাল্ট দি পেলাই পিছত আকৌ গ্ৰেচ মাৰ্ক দি ৰিজাল্টটো বঢ়াই দিয়া হোৱা নাই ৰিজাল্ট এবাৰেই দিছে আৰু ৰিজাল্ট দিয়াৰ আগত তেওঁলোকক গ্ৰেচ মাৰ্ক দিয়াৰ সিদ্ধান্ত সেই সময়ত কমিটিয়ে গ্ৰহণ কৰিছে আৰু সেইটো তেওঁলোকে বৈধভাৱে কৰিছে আৰু সঠিকে আছে আমাতকৈ কম নম্বৰ প্ৰাপ্ত গ্ৰেচ প্ৰাৰ্থী বহুতে অতিৰিক্ত 5,4,3,2,1 নম্বৰ লাভ কৰি মেধা তালিকাত স্থান লাভ কৰিবলৈ সক্ষম হ'ল আৰু য'ত আমি 0.01ৰ বাবে মেধা তালিকাত স্থান নাপালোঁ তাত গ্ৰেচসকলক 2.5% অতিৰিক্ত নম্বৰ দি আমাৰ লগত চৰকাৰে চূড়ান্ত একমাত্ৰ টেটৰ নম্বৰৰ ভিত্তিততো বাছনি নহয় তেওঁলোকৰ একাডেমিক্স কি আছিলে টেটত হয়তো ভাল কৰিছে কিন্তু একাডেমিক্সত বেয়া আছিলে মেট্ৰিকত তেওঁলোকৰ নম্বৰ কম আছে হায়াৰ ছেকেণ্ডেৰীত তেওঁলোকৰ নম্বৰ কম আছে বা গ্ৰেজুৱেশ্যনত তেওঁলোকৰ নম্বৰ কম আছে গতিকে সামগ্ৰিক যি মূল্যায়ন সামগ্ৰিক মূল্যায়নত তেওঁলোক এক পিছ পৰি গৈছে একাডেমিক আৰু টেটৰ নম্বৰ যোগ কৰাৰ পিছত যিটো সামগ্ৰিক মূল্যায়ন হৈছে তাত তেওঁলোক পিছ পৰি গৈছে